সদ্য ঘোষিত উচ্চতৰ মাধ্যমিক পৰীক্ষাত পৰীক্ষাৰ ফলাফলত উজলিছে এগৰাকী বিশেষ ছাত্ৰী। ছাত্ৰীগৰাকীৰ অন্য এটা পৰিচয় আছে, পৰিচয়টো হ'ল এ পি ডব্লিউৰ সভাপতি অভিজিৎ শৰ্মা ডাঙৰীয়াৰ জীয়েক, আৰু আমি পোনে পোনে তেওঁৰ লগত কথা পাতিবলৈ চেষ্টা কৰিম। প্ৰথমতে তোমাৰ নামটো জানিবলৈ চেষ্টা কৰিম। নমস্কাৰ, মোৰ নাম শ্ৰী আদৃতা পৰাশৰ। হয়, কালি পৰীক্ষাৰ ফলাফল দিছে তোমালোকৰ, গতিকে ফলাফল কেনেকুৱা হৈছে তোমাৰ? মই 92% নম্বৰ লাভ কৰিছোঁ আৰু গোটেইখন বিষয়তে লেটাৰ মাৰ্ক সহ উত্তীৰ্ণ হৈছোঁ। লেটাৰ মাৰ্ক সহ তোমাৰ বিষয় কি কি আছে? মোৰ ৰাজনীতি বিজ্ঞান বিভাগ আছিলে, তাৰপিছত শিক্ষা, তৰ্কশাস্ত্ৰ, দৰ্শন, ইংৰাজী, সংস্কৃত আৰু অসমীয়া। মানে তুমি আৰ্টছৰ? হয়, মই কলা শাখাৰ পৰা উত্তীৰ্ণ হৈছোঁ। পৰৱৰ্তী শিক্ষা জীৱন কেনেদৰে আগবঢ়াই যাম বুলি ভাবিছা? পৰৱৰ্তী মই হেণ্ডি গাৰ্লছ কলেজত ল'ম, তাৰ পৰা মই ৰাজনীতি বিজ্ঞান বিভাগতে ল'ম, তাৰপিছত মই প্ৰশাসনিক দিশত যাব বিচাৰোঁ। ৰাজনীতিৰ প্ৰতি আকৰ্ষণ আছে নেকি? ৰাজনীতিৰ প্ৰতি আকৰ্ষণ এতিয়া নতুনকৈ যুৱ প্ৰজন্মৰ যিমানখিনি আছে মোৰো সিমানখিনিয়ে আছে। ৰাজনীতিৰ বিষয়টো ভাল লাগে, তো ৰাজনীতিৰ পৰিকল্পনা এইটো এতিয়াতে ক'ব নোৱাৰি। তুমি তেন্তে 500 নম্বৰৰ ভিতৰত কিমানমান নম্বৰ লাভ কৰিবলৈ সক্ষম হৈছা? 460 সম্ভৱ, মোৰ ভালকৈ মনত নাই, ইমানেই সম্ভৱ। 460 নম্বৰ পঢ়াৰ বাদেও অন্যান্য কোনো ধৰণৰ কাম কাজ কৰা নাই? অন্যান্য কাম কাজ নকৰোঁ, কিন্তু মই নাগাৰ নাম বা ওজাপালি শুনি ভাল পাওঁ। পৰিৱেশন কৰা নেকি? পৰিৱেশন আমাৰ ওচৰত দুৰ্গা পূজা হওক বা বিহু পাতিলে তেতিয়া দুই এটা গাওঁ মই। আচ্ছা, শুনিব পাৰিম নে এতিয়া? নিশ্চয় পাৰিব, মই আমাৰ সকলোৰে পৰিচিত মুকুটবিহীন সম্ৰাট আমাৰ কৈলাশ তালুকদাৰ দেৱৰ এটি গীত গা মানে নাগাৰ নাম গাব বিচাৰিছোঁ, ফুললে ক্ষমা কৰি দিব খালি। তেখেতে যোনটো আছিলে অভিমন্যু বধ, তাৰে মই দুই এটা ফাঁকি গাই দিম। শুনা শুনা সভা সদ কৰো নমস্কাৰ, মহাভাৰতৰ পদ কৰিব প্ৰচাৰ, এ কৌৰৱ আৰু পাণ্ডৱৰ অহলা মহাৰণ, এ ভায়ে ভায়ে যুদ্ধ কৰে অ ৰাজ্য ৰকাৰণে, আৰু দশম দিনৰ যুদ্ধত বিস্ময় অহৰহজা ভৈলা, হে দ্ৰোণাচাৰ্য সেনাপতি অ কৰো বেপাতিলা, আৰু কুৰু সৈন্যৰ সংগে দ্ৰোণে অৰণভূমি পালে, অ তাৰ পিছত যি ঘটিলা অ শুনা এক মনে। ধন্যবাদ। আৰু এতিয়া সুধিব বিচাৰিম যে যিহেতু তুমি পলিটিকেল ছায়েন্সৰ প্ৰতি আগ্ৰহী বুলি কৈছা ইতিমধ্যে, আৰু দেউতাও যিহেতু বিভিন্ন সামাজিক কামৰ লগত জড়িত হৈ থাকে, গতিকে সামাজিক কামৰ লগতো কিছু পৰিমাণে জড়িত হ'ব মন যায় নেকি কেতিয়াবা, বা কৰিছা নেকি কেতিয়াবা? সামাজিক কাম মানে এতিয়া দেউতাৰ লগত থাকি দুই এজনে দেউতাৰ পৰা শিকি থাকোঁ, দেউতাই কেনেকৈ কি ৰাইজৰে কাম কৰে, সমাজৰে কাম কৰে, দেউতাৰ পৰা বহুত শিকিছোঁ। সময় দিয়েনে দেউতাই ঘৰত? সময় দিয়ে, কিন্তু কেতিয়াবা দিবও নোৱাৰে, কিন্তু তথাপিও যিমানখিনি এজন পিতৃ হিচাপে নিজৰ সন্তানক সময়খিনি দিব লাগে সেইখিনি যথেষ্ট তেওঁ নিয়াৰিকৈ কৰিছে। প্ৰতিটো কিবা যদি বস্তু খোজো নিদিয়াকৈ থকা নাই, ব্যস্ততাৰ মাজত ধৰি লৈ দি গৈছে, সেইখিনিৰ কাৰণে দেউতাক বহুত ধন্যবাদ। তাৰোপৰি আপোনাৰ ক'বলৈ গ'লে যিহেতু দেউতাক দেখিছোঁ ৰাইজৰে কাম কৰে, তো প্ৰশাসনিক বিষয়া হ'ব বা নহয় নাজানো মই সেইটো, কিন্তু মোৰ এটাই ইচ্ছা, মই চিতাখনত উঠাৰ আগমুহূৰ্তলৈকে মোৰ ৰাইজৰে কাম কৰিব খুব মন, ৰাইজৰ হয়, দেশৰ হয়, সমাজৰ হয়। কিন্তু মৃত্যুটো এতিয়া মই নাজানো কেতিয়া কি হয়, সেইটো ভগৱানে জানে, কিন্তু এটাই জানো ৰাইজৰে কাম কৰিম। এইটো বয়সতে ইমান মেচিয়ৰকৈ কথাবোৰ কৈছে, ভাল লাগিছে। এইটো সেইকাৰণে সুধিছোঁ মই, যিহেতু যোৱাকালি দিনটোত পৰীক্ষাৰ ৰিজাল্ট দিছে আৰু সকলোৱে হয়তো একে এটা ফলাফল দেখাব পৰা নাই, কিছুৰ হয়তো ফলাফল বেয়া হৈছে, কিছুৰ ভাল হৈছে, কিছুমানে কম নম্বৰত উত্তীৰ্ণ হৈছে, গতিকে সেই কম নম্বৰত উত্তীৰ্ণ হোৱা বা অনুত্তীৰ্ণ হোৱা ছাত্ৰ ছাত্ৰীসকলক কি ক'ব খুজিব? আচলতে মেট্ৰিক বা হাই ছেকেণ্ডেৰী এটা পৰীক্ষা যোনটো আমাৰ বৰ্ডৰ পৰা পাতে, সেইটোত হয়তো ভালকৈ পঢ়িলে নম্বৰ অলপ বেছি পায়, নপঢ়িলে কম পায়, কিন্তু সেইটোৰ কাৰণে যে এই দুটা পৰীক্ষাই যে আমাৰ জীৱন নিৰ্ধাৰণ কৰিব সেইটো নহয়। এতিয়া যদি আমি চাবলৈ যাওঁ,
আইএএছ অফিসার এজন আছে জুনেদ আহমেদ, তেখেতেও মেট্রিক বা হাই সেকেন্ডে 60% পাইছিলে, কিন্তু পিছত তেখেতে 3 নম্বর র্যাঙ্ক লো ইউপিএসসির উজলি আছে, এজন নক্ষত্র হয়। তেনেদরে চাব গেলে যে অকল এই দুটা পরীক্ষাই যে আমার জীবনের গতি নির্ধারণ করব সেটা নয়, আনুষঙ্গিক বিষয় আছে, সংস্কৃতির ক্ষেত্রতে হোক বা রাজনীতির ক্ষেত্রতে হোক, নিজের দক্ষতা জানি বুঝি আমি সেই বিষয়ত যাব লাগে, মই সেইটোৱে বিচাৰো। আৰু যিসকলে ভাল নম্বরে উত্তীর্ণ হয়েছে, মই ভাবো তেওঁলোকে রাইজরে কাম করক, কারণ আজিকালি রাইজরে কাম করা মানুষ নাই। মই নিজেও দেখিছো বহুতে নিজের জীবনটুক লৈ ব্যস্ত, নিজের আপনার টাকা পয়সাখিনি মই কথা নক, সেইটো সবরে নিজের ব্যক্তিগত কথা, কিন্তু অকল নিজের কথা ভাবিলে নহব, রাইজর কথা আহিব লাগিব। অকল নিজে সুখত থাকি যে যদি এনেকুৱা নামও নাভাবো যে মই আজি লাভবিলাস করে আছো, কিন্তু মোর কাষর মানুষজন যদি আজি দুখেরে আছে, সেইটো মোর ভাবো, সেইটো মোর জীবন নালাগে। মই নিজে যদি সুখত আছো, মোর কাষর মানুষজনও সুখত থাকিব লাগিব। আজি যদি মই যদি ভালকে এটা যদি নিজক জীবন এটা সংস্থাপন দিব পাৰিছো, মোৰ কাষৰজনে সিমানে পাব লাগিব, মই ভাবো সেইটোৰ কাৰণে আমি সকলোৱে ওলাই আহিব লাগিব, আনুষঙ্গিকভাৱে নিজৰ আৰ্থিক মানে সুবিধা অনুযায়ী সহায় সহযোগ কৰিব লাগিব। যে আমি বহুতৰে দেখোঁ যে দুখীয়া ঘৰৰ স্বাৰ্থ কিছুমানৰ মাক দেউতাক নাই, তথাপিও ভাল নম্বৰ পৰা উজলিছে, কিন্তু সেই অঞ্চলৰ বাসিন্দা যদি কিছুমান আৰ্থিকভাৱে সম্বলো বা নহয়ো গোটেইকেইজনে মিলি সেই ছাত্ৰগৰাকীক বা ছাত্ৰীগৰাকীক যদি সহায় কৰে, মই ভাবো সেইটোৰ সমান মহৎ কাম নাই। মই ভাবো সেইটোৰ ক্ষেত্ৰত আমি আগবাঢ়িব লাগে, সেইটো কৰক। আৰু মই নিজেও যদি ভগৱানে মোক দিয়ে, মই সেই কামটো কৰিম, মই সহায় নিশ্চয় কৰিম। মই আপোনাক পুনৰবাৰ ক'লোঁ, মই মৃত্যুৰ আগ মুহূৰ্তলৈকে মই কাম ৰাইজৰে কাম কৰি যাম, যিহেতু কৰ্মই ধৰ্ম, সংস্কৃততে এসাজ লগ আছে, কৰ্মণ্যে দিগৰস্তে মা ফলে চু গলাচন, মা কৰ্ম ফলে এইটো ভূৰ্মাতে সংগষ্ট কৰ্মী কৰ্মানি, তো মোক কৰ্মই মোৰ ধৰ্ম, মই ভাবো মই কৰ্ম কৰি যাম। হয়, নিশ্চয়কৈ যিসকলে বৰ্তমান সময়ত ভাল ফলাফল দেখিবলৈ সক্ষম হোৱা নাই বা তেওঁলোক অনুতীৰ্ণ হৈছে, তেওঁলোকক নিশ্চয়কৈ হতাশ হ'ব নালাগে বৰ্তমান সময়ত। আৰু যেনেদৰে ভণ্টিগৰাকীয়ে বৰ্তমান সময়ত কেৱল পঢ়াতে আগবাঢ়ি গৈছে এনেধৰণৰ নহয়, নিজৰ সংস্কৃতি, নিজৰ পৰম্পৰা, নিজৰ যিসমূহ ঐতিহ্য আছে সকলোবোৰ একেলগতে চৰ্চা কৰি নিজৰ সমাজখনক, নিজক আৰু যি আমাৰ পৰিৱেশ আছে বৰ্তমানৰ যি অসমখনক, এক প্ৰকাৰ অসমখনক আগুৱাই নিয়াৰ সপোন বুকুত বান্ধি আগবাঢ়িছে। আৰু বৰ্তমান সময়ত প্ৰত্যেকজন এই যোৱাকালি পৰীক্ষাৰ ফলাফল দিছে আৰু ফলাফলত উত্তীৰ্ণ হোৱা প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীলৈ আমাৰ ফালৰ পৰা শুভেচ্ছা আৰু শুভকামনা জনাই ধন্যবাদ জ্ঞাপন কৰিছোঁ। নিউজ18 অসম নৰ্থ ইষ্ট চাই থকাৰ বাবে ধন্যবাদ।